নুৰ বাবে। প্ৰেমৰ বিষয়ে থকা ধাৰণা ক্ৰমাৎ সলনি হৈ গৈছিল। ই যেন প্ৰবঞ্চনা কৰাৰ এক মাধ্যম, নতুন প্ৰজন্মৰ ডেকা গাভৰুৰ এক নতুন খেলৰ নাম প্ৰেম। কোনে কাক কিমান দুখ দিব পাৰে তাৰে এক নিৰ্লজ্জ প্ৰতিযোগিতা, যাৰ ফলত প্ৰেমৰ সংজ্ঞা আজি বৰ দুখদায়ক। কিন্তু তোমাৰ এটি হাঁহিয়ে মোক বাধ্য কৰাইছে নতুন দৃষ্টিৰে চাবলৈ। তুমি নাজানা মই তোমাৰ মনৰ নিষ্পাপ অনুভূতিখিনিৰ পবিত্ৰতাক কিমান বুজি পাওঁ। তুমি কাকো দুখ দিব নিবিচাৰা, হাঁহিৰ আঁৰত ঢাকি থোৱা নিজৰ দুখবোৰ আনে পোৱাৰ ভয়ত। কিন্তু তুমি জানানে মই যে আনত নপৰোঁ? মোৰ বাৰু তোমাৰ দুখত দুখী হোৱাৰো অধিকাৰ নাইনে? তোমাৰ সঁহাৰিয়ে মোক প্ৰেৰণা তথা সাহস যোগাইছে আমাৰ সপোনৰ ৰংঘৰৰ ৰঙীন কল্পনাবোৰ বাস্তৱ কৰিবলৈ। কিন্তু তোমাৰ কিছুমান শব্দই মোক বাধ্য কৰায় থমকি ৰ'বলৈ। তুমি কোৱা মই দেখা সপোনবোৰ দিবাচ স্বপ্ন, দিনৰ সপোন জানো সঁচা হয়? তুমি হয়তো নাজানা মুক্ত চক্ষে দেখা সপোনে কেতিয়াবা বাস্তৱ কৰিবলৈ চেষ্টা কৰা হয়। স্বপ্নাৱস্থাৰ সপোনৰতো কোনো অৰ্থই নাই। তুমি কোৱা মোৰ সুখতেই তোমাৰ সুখ। তুমি বুজি নোপোৱানে তোমাৰ সঁহাৰিয়েহে মোক সুখ দিয়ে। তুমি কাষত থাকিলেহে মই সুখ পাওঁ। মোৰ প্ৰতি তোমাৰ গুৰুত্বইহে মোক সন্ধান দিয়ে সুখৰ। আনৰ দৰে তুমিও মোক প্ৰবঞ্চনা কৰা নাইতো? প্ৰেমৰ মাধ্যমেৰে তোমাৰ বাবে ময়ো খেলৰ সামগ্ৰী নহয়তো? মনে নামানে কিয়নো নিজতকৈ যে বেছি বিশ্বাস তোমাৰ ওপৰত। কিয় দুখ দিয়া মোক কিছুমান কথাৰে? তোমাৰ সুখতেইতো মোৰ সুখ। মোৰ সুখতে জানো তোমাৰ মনটোক এবাৰ সোধাচোন কি বিচাৰেনো সি, আৰু সন্মুখীন হোৱা বাস্তৱৰ দৃঢ়তাৰে মোক জনোৱা তোমাৰ সিদ্ধান্ত মই মানি ল'ম। কিয়নো মই যে তোমাৰ সুখতেই